চংকুইং বিমানবন্দৰত অঘটন ঘটাৰ ঘটনা এটা সংঘটিত হৈছে। হঠাৎ দপদপকৈ জ্বলি উঠিছে তিব্বত এয়াৰলাইন্স বিমানখন। ঘটনাৰ সময়ত 113 গৰাকী যাত্ৰীৰ লগতে 9 জন ক্ৰু মেম্বাৰ আছিল। অৱশ্যে ঘটনাত হতাহত হোৱা নাই কোনো লোক। আৰু জনাইছো সেয়া খবৰ শেহতীয়া, পুনৰবাৰ জনাম, চীনৰ চংকুইং বিমানবন্দৰত অঘটন সংঘটিত হৈছে। হঠাৎ দপদপকৈ জ্বলি উঠিছে তিব্বত এয়াৰলাইন্স বিমানখন। ঘটনাৰ সময়ত 113 গৰাকী যাত্ৰীৰ লগতে 9 জন ক্ৰু মেম্বাৰ আছিল। অৱশ্যে ঘটনাত হতাহত হোৱা নাই কোনো লোক। আৰু এটা ঘটনা তেনে কিছুদিন পূৰ্বে, কিছু মাহৰ পূৰ্বে তেনে এটা অনুৰূপ ঘটনা সংঘটিত হৈছিল। তাৰ পাছত চীনৰ চংকুইং বিমানবন্দৰত আন এটা অঘটনৰ ঘটনা সংঘটিত হৈছে। দৃশ্য দেখুৱাইছোঁ নিউজ 18ৰ দৰ্শকক। হঠাৎ দপদপকৈ জ্বলি উঠিছে এই বিমানখন। ঘটনাৰ সময়ত 113 গৰাকী যাত্ৰীৰ লগতে 9 জন ক্ৰু মেম্বাৰ আছিল। অৱশ্যে ঘটনাত হতাহত হোৱা নাই কোনো লোক। আজি দ্বিতীয়খন বিশ্ব কোভিড সন্মিলনত অংশগ্রহণ কৰিব ভাৰতৰ প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে। ভাৰ্চুৱেলি এই সন্মিলনত ভাগ ল'ব প্ৰধানমন্ত্ৰীগৰাকীয়ে। ভাৰতীয় বৈদেশিক মন্ত্ৰালয়ে জাৰি কৰা এক বিবৃতি অনুসৰি প্ৰধানমন্ত্ৰী মোদীক আমেৰিকা যুক্তৰাষ্ট্ৰৰ ৰাষ্ট্ৰপতি জো বাইডেনে এই বৈঠকলৈ আমন্ত্ৰণ জনাইছে। সন্মিলনখনত কোভিড মহামাৰীৰ প্ৰত্যাহ্বানৰ মোকাবিলা কৰিবলৈ আৰু এক শক্তিশালী গোলকীয় স্বাস্থ্য সুৰক্ষা পৰিকাঠামো সৃষ্টিৰ বাবে নতুন পদক্ষেপৰ বিষয়ে আলোচনা কৰা হ'ব। বিবৃতি অনুসৰি প্ৰধানমন্ত্ৰীয়ে সন্মিলনৰ উদ্বোধনী অধিৱেশনত মহামাৰী চাপ প্ৰতিৰোধ আৰু প্ৰস্তুতিক প্ৰাথমিকতা দিয়া শীৰ্ষক এক ভাষণ প্ৰদান কৰিব। ইয়াৰ পূৰ্বে প্ৰধানমন্ত্ৰী মোদীয়ে 2021 চনৰ 22 মে'ত প্ৰথমখন গোলকীয় কোভিড সন্মিলনত অংশগ্ৰহণ কৰিছিল। পাকিস্তানৰ পঞ্জাৱ প্ৰদেশ